¿Cómo es lo? Vamos a ver para que yo. Boca, tú te pongo. ¿Qué vamos a vigilar eso? Déjalo, কিতিয়া জানো খুলিব আৰু এখন কৰোণাটো ভাল নোহোৱা হ'ল নহয় কি কৰোঁ এটা কৰিব লাগিব কি কৰিলে ভাল লাগিব ভাল লগা কাম তাকে কৰোঁগৈ যাওঁ এইবোৰ কাম কৰি থাকিলে ভাল লাগে কিমান আৰু পাবজি মোবাইল কেৰম এইকেইদিন যিকেইদিন আছে এইবোৰকে কৰিব লাগিব পাৰিলে নতুন নাটক এখন চিন্তা কৰিব লাগিব নাটকখনৰ কাৰণে এটা গান অলপ ফুল কৰিব লাগিব এনেকৈহে ভাল লাগিব এই লকডাউন পিৰিয়ডটো অকণমান যদি কিবা এটা সৃষ্টিশীল কৰিব পাৰোঁ ভাল হ'ব নহ'লে মোবাইল ভিডিঅ' গেম কাৰম লুডু এইবাৰ কিমান সোমাই থাকিম আজি তাবলাকে বজাওঁ আকৌ